দিনক দিনে বৃদ্ধি পাইছে কৰোনা সংক্ৰমণৰ সংখ্যা আৰু সেইবাবে ৰাজ্যত জাৰি কৰিছে নতুন নীতি নিৰ্দেশনা যিহেতু সান্ধ্য আইন কিছুদিনৰ আগতে আছিলে 8 বজাৰ পৰা কিন্তু আজিৰে পৰা জাৰি কৰা হৈছে 6 বজাৰ পৰা আৰু দোকান পোহাৰ সমূহ আজিৰে পৰা দুপৰীয়া 2 বজাৰ লগে লগে বন্ধ কৰা হ'ব আৰু এই মুহূৰ্তত মই উপস্থিত আছো বিশ্বনাথ চাৰিআলি নগৰৰ মাজমজিয়াত আৰু বিশ্বনাথ চাৰিআলিৰ যি সমূহ ব্যৱসায়িক প্ৰতিষ্ঠান তথা ব্যৱসায়ীসকল আছে তেওঁলোকৰ কিছু মতামত মই লবলৈ চেষ্টা কৰিম মই এই মুহূৰ্তত টাইমেটৰ দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰিছো আৰু মই এই মুহূৰ্তত এজন পদপথৰ ব্যৱসায়ী হৈতে তেওঁৰ কিছু মনৰ কথা জানিবলৈ চেষ্টা কৰিম দাদা যিহেতু আজি 2 বজাৰ লগে লগে আপুনি দোকান বন্ধ কৰিব লাগিব কি ক'ব এই ক্ষেত্ৰত অৱশ্যে কোভিড-19 এইটো সংক্ৰমণ দিনে দিনে বাঢ়ি গৈছে সেইকাৰণে ৰাইজৰ কাৰণে চিন্তাৰ কথা হয় আৰু যিহেতু ব্যৱসায় প্ৰতিষ্ঠানসমূহ 2 বজাৰ লগে লগে বন্ধ কৰিব প্ৰশাসনৰ পৰা নিৰ্দেশ দিছে সেইমতে আজি নিজে মানি চলিব লাগিব সেইমতে আমি 2 বজাৰ লগে লগে সকলো দোকান বজাৰ বন্ধ কৰিম আপুনি কিবা অসুবিধাৰ সন্মুখীন হ'ব নেকি সৰু সৰু অলপ অসুবিধাটো হ'ব ব্যৱসায় বাণিজ্যত অলপ অসুবিধা হ'ব যিহেতু ঈদৰ মাৰ্কেট চলি আছে হয় নহয় অলপ অসুবিধা হ'ব উপায়টো নাই ৰাইজৰ ভালৰ কাৰণে চিন্তা কৰি পেলাই আমি ব্যৱসায় প্ৰতিষ্ঠানৰ নীতি নিয়ম মানি চলিবই লাগিব আৰু এইখিনি কথা ধন্যবাদ এগৰাকী পদপথৰ ব্যৱসায়ী তেওঁলোকে আচলতে দৈনিক যি তেওঁলোকৰ বিক্ৰী হয় তেনেকৈ তেওঁলোকে তেওঁলোকৰ ঘৰখন চলায় আৰু যিহেতু আজি 2 বজাৰ লগে লগে দোকান পোহাৰসমূহ বন্ধ হৈ যাব আৰু সেইবাবে আচলতে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব এই ব্যক্তিসকল কিন্তু তথাপিও তেওঁলোকে প্ৰশাসনৰ যি নীতি নিৰ্দেশনা সেই নীতি নিৰ্দেশনাসমূহ মানি আৰু ৰাইজৰ স্বাৰ্থত তেওঁলোকে 2 বজাৰ লগে লগে দোকান পোহাৰসমূহ বন্ধ কৰিব আৰু চৰকাৰৰ যি নীতি নিৰ্দেশনা সেইসমূহ তেওঁলোকে মানি চলিব আজি যিহেতু 2 বজাৰ লগে লগে দোকান বন্ধ কৰিব লাগিব কি ক'ব এই ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হ'ব নাই নাই অসুবিধা নাই ভালৰ কাৰণেহে দিছে এইটো আপোনাৰ ব্যৱসায়ত কিবা অসুবিধা হ'ব নেকি এতিয়া বেমাৰ এতিয়া বাঢ়ি আছে এইটোতো কৰিব লাগিব চৰকাৰে যি কৰিছে ভালেই কৰিছে হয় বিশ্বনাথ চাৰিআলিৰ যি আমি ব্যৱসায়ীসকলৰ সৈতে কথা পাতি আছোঁ তেওঁলোকে জনাইছে যে যিহেতু দিনক দিনে বিশ্বনাথতো বৃদ্ধি পাইছে কোভিড ৰোগীৰ সংখ্যা আৰু সেইবাবে তেওঁলোকে 2 বজাৰ লগে লগে দোকান পোহাৰসমূহ বন্ধ কৰিব আৰু মই টাইমেটৰ দৰ্শকক এই মুহূৰ্তত দেখুৱাই আছোঁ বিশ্বনাথ চাৰিআলিৰ কিছু দৃশ্যাংশ বিশ্বনাথত যদিও কৰোণা সংখ্যা বাঢ়িছে তথাপিতো একাংশই আচলতে মাস্ক পৰিধান এতিয়াও কৰা নাই কিন্তু তাৰ মাজতে একাংশ আছে যিসকল ব্যৱসায়ী আমি ইতিমধ্যে টাইমেটৰ দৰ্শকক তেওঁলোকৰ মন্তব্য আমি দেখুৱাইছোঁ তেওঁলোক আচলতে খুব সজাগ আৰু ৰাইজৰ স্বাৰ্থত তেওঁলোকে 2 বজাৰ লগে লগে দোকান পোহাৰ বন্ধ কৰিব যদিও তেওঁলোকৰ লোকচান হ'ব তাৰ পিছতো আৰু এজন ব্যৱসায়ী ওচৰলৈ আমি আহিছোঁ তেওঁৰ সৈতে কিছু কথা পাতিম দাদা আজি যিহেতু 2 বজাৰ লগে লগে দোকানবোৰ বন্ধ কৰিব লাগিব কি ক'ব এই ক্ষেত্ৰত কি ক'ম আৰু বন্ধটো কৰিবই লাগিব উপায় নাই এতিয়া কি কৰিম যেনে বন্ধটো কৰিব লাগিব এতিয়া ব্যৱসায়টো আৰু তেনেকৈতো নচলিব নহয় আমি আপোনালোকে যদি কৈছে তেতিয়াহ'লে চলিবই আৰু বন্ধ কৰিম আৰু আপোনালোকৰ লোকচান হ'ব বুলি ভাবিছে আমাৰ লোকতো লোকচান হ'বই উপায় নাই আৰু চৰকাৰৰ যদি নীতি নিৰ্দেশনা আপোনালোকে মানি চলিব এজন স্থানীয় ব্যক্তি আছে আমি তেওঁৰ সৈতে কিছু কথা পাতিম দাদা যিহেতু আজিৰ পৰা সান্ধ্য আইনৰ সময়সীমা আৰু 2 বজাৰ লগে লগে দোকান পোহাৰসমূহ বন্ধৰ এক নীতি নিৰ্দেশনা চৰকাৰে জাৰি কৰিছে কি ক'ব এই ক্ষেত্ৰত চৰকাৰেতো কোভিড-19 কাৰণে যোনটো যি নিৰ্দেশনা দিছে ভালে কৰিছে মানুহে বেমাৰ হৈ আছে কিন্তু ইয়াত চাব লাগে যে 2টা বজাৰ পৰা যোনটো ব্যৱসায় কাৰণে যোনটো ব্যৱসায়সমূহ বন্ধ কৰিব দিছে তেতিয়া ব্যৱসায় মানুহ 2টা ৰাতিপুৱা 10টাত দোকান খোলে আৰু 2টাত বন্ধ কৰিব সেইটো সময়ত কি বেচিব কি কিনিব একো মানে ইয়াত মানে ব্যৱসায় চবপিনৰ পৰা দেখিবলৈ ব্যৱসায় মানুহৰে লষ্ট হৈ আছে মানে মধ্যমবৰ্গীয়া যোনে ফুটপাথত কৰি আছে তেওঁলোক মানে নোখোৱাকৈ থাকিব লাগিব তেনেকুৱা লাগিছে 2টা 4 ঘণ্টাৰ ভিতৰত দোকান খোলোতে 2 ঘণ্টা লাগি যায় তেনেকৈ মানে অসুবিধা হৈ আছে তথাপি আমি চৰকাৰক ছাপৰ্ট কৰি আছোঁ বেমাৰৰ কাৰণে যোনটো কোভিড-19 বাঢ়ি আছে দিনে দিনে সেইটো কাৰণে চৰকাৰকো চাব লাগিব আৰু চৰকাৰেও ব্যৱসায় মানুহক চাব লাগিব কি কৰিলে ভাল হয় এইটোৱে কৈছোঁ এয়া আছিল এজন স্থানীয় ব্যক্তিৰ কিছু মন্তব্য আৰু যিসকল আমি দেখুৱাইছোঁ টাইমেটৰ দৰ্শকক পদপথৰ ব্যৱসায়ী তেওঁলোকে আচলতে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব কিন্তু আমি এই ব্যৱসায়ীসকলক শলাগ ল'ব লাগিব যিহেতু তেওঁলোকে খুব
সজাগ হৈছে আৰু ৰাইজৰ স্বার্থত তেওঁলোকে নিজৰ লোকসানৰ কথাও আচলতে ভবা নাই। আৰু আমি এই মুহূৰ্তত আৰু এজন ব্যৱসায়ী ওচৰলৈ আহিছো। দাদা, যেহেতু আজি দুই বজাৰ লগে লগে দোকান আপুনি বন্ধ কৰিব লাগিব, হয় কি ক'ব এই ক্ষেত্ৰত? মই আৰু কৰিম, এতিয়া কি কৰিম, বিক্ৰী বাতৰি নাই, ঠাণ্ডা একদম, এতিয়া আৰু বহি আছো চুপচাপ। ভালে হ'ব, ঠিকে আছে, আৰু বন্ধ কৰিব লাগিব। আপোনালোকৰ লোকচান হ'ব? লোকচানটো হ'বই, এতিয়া দুটাৰ পিছতে কাষ্টমাৰ আহে, দুটা বজাত বন্ধ, দিগদাৰি হৈ যাবতো। এয়া আছিল আন এজন ব্যৱসায়ী, তেওঁ কৈছে যে দুই বজাৰ পিছতহে আচলতে কাষ্টমাৰ তেওঁলোকৰ তালৈ আহে, গ্ৰাহকসমূহ আচলতে দুই বজাৰ পিছতহে তেওঁলোকৰ ওচৰলৈ আহে। আৰু আজি বিশ্বনাথ চাৰিআলিৰ যি পৰিৱেশ, আচলতে খুব সোনকালেই যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান আছে তেওঁলোকে খুলিছে, আৰু যিহেতু দুই বজাৰ লগে লগে বন্ধ কৰিব লাগিব। মই এজন আৰু ব্যক্তিৰ সৈতে কথা পাতিম, ৰেষ্টুৰেণ্টৰ এজন ব্যৱসায়ী। দাদা, যিহেতু আজি ৰেষ্টুৰেণ্টসমূহ কি ক'ম, মানে আমি মালিককেইটাইতো ধৰক যেনে তেনে খাই পাইছোঁ, কৰ্মচাৰীকেইটাক কেনেকৈ চলাম সেইটোৱে আমাৰ চিন্তা হৈছে। যোৱা লকডাউনৰ পৰা আজিলৈকে আমিতো মানে উঠিবই পৰা নাই, তেনেকৈ কিমান ধাৰ দেনাৰ মাজতে চলি আছোঁ। তাৰ মাজতে আজি লকডাউনটোতো আমাৰ চিন্তা হৈছে কি, আমি কৰ্মচাৰীকেইটা কেনেকৈ চলাম। তথাপি দেশৰ স্বাৰ্থত আমিতো এইটো কৰিবই লাগিব, কাৰণ যিটো পৰিস্থিতি অসমত হৈছে, এই পৰিস্থিতিত মানুহ জীয়াই থকাটো এইটো ডাঙৰ কথা। মানে কৰ্মচাৰী কেনেকৈ চলাম, কি কৰিম, সেইটো পিছৰ কথা। বৰ্তমান আমি জীয়াই থাকিলে পিছলৈ এইটো আমাৰ মেকআপ কৰোঁ, কিন্তু ৰাইজ যে সজাগ হোৱা নাই, এইটোৱেই মানে আমাৰ মানে দুখৰ কথা, যে আমাৰ এতিয়াও ৰাইজখিনি ইয়াতে মানে যেনেকৈ মাস্ক নোলোৱাকৈ আৰু মানে ডিষ্টেঞ্চটো মেইনটেইন কৰা নাই, সেইটোতো বৰ সাংঘাতিক মানে চিন্তাৰ কথা হৈছে। কাৰণ এই ৰোগটোৰ এটাই মানে প্ৰতিকাৰৰ ব্যৱস্থা, এতিয়া মানে ছ'চিয়েল ডিষ্টেঞ্চ আৰু মাস্ক, চেনিটাইজাৰ, এইবিলাক সদায় ব্যৱহাৰ কৰিব লাগিব। সেইখিনি মানুহ মানে সজাগতা হোৱা নাই, তাৰ কাৰণেই বৰ দুখ লাগে। আৰু এতিয়া প্ৰশাসনো এইকাৰণে যত্ন ল'ব লাগিব অলপ, কাৰণ ৰাইজ ইমান মানে এডুকেটেড নহয়, ইয়াত অশিক্ষিত মানুহৰ সংখ্যা বেছি, তো সিহঁতক সজাগ কৰিবলৈ প্ৰশাসন আৰু আপোনালোকৰ মিডিয়াই যিখিনি কাম কৰি আছে সেইটো আমি শলাগ ল'বলগীয়া। এবাৰ মই ইমানেই কৰোঁ। আৰু আমি এগৰাকী ৰেষ্টুৰেণ্টৰ ব্যৱসায়ীৰ সৈতে কথা পাতিম, তেওঁ জনাইছে যিহেতু মালিক পক্ষই যেন তেনকে হ'লেও চলিব পাৰিব, কিন্তু যিসকল কৰ্মচাৰী আছে তেওঁলোক চলাত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব। আৰু আমি টাইমেটৰ দৰ্শকক বিশ্বনাথ চাৰিআলিৰ বহুকেইজন ব্যৱসায়ীৰ মন্তব্য আমি ইতিমধ্যে দেখুৱাইছোঁ, আৰু তেওঁলোকে ৰাইজৰ স্বাৰ্থত আৰু চৰকাৰৰ যি নীতি নিৰ্দেশনা তাৰ বাবে তেওঁলোক যথেষ্ট সজাগ হৈছে, আৰু চৰকাৰৰ যি নীতি নিৰ্দেশনা জাৰি কৰিছে সেই নিৰ্দেশ তেওঁলোকে সুন্দৰকৈ পালন কৰি যাব।